নমস্কাৰ শিক্ষাৰ্থীসকল, মই ডক্টৰ অৰ্চনা অধিকাৰীয়ে আজি আপোনালোকৰ ওচৰলৈ পুনৰবাৰ আহিছোঁ আপোনালোকৰ ডিপ্ল'মা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ পঞ্চম পেপাৰ, সেই পঞ্চম পেপাৰৰ দ্বিতীয় মডিউলৰ বিষয়ে আলোচনা কৰিবলৈ। এই মডিউলৰ নাম হৈছে কণ্টেণ্ট, অৰ্থাৎ বিষয়সূচী। আপোনালোকে ইতিমধ্যে এই পঞ্চম পেপাৰৰ আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ কাৰিকুলাম শীৰ্ষক বিভিন্ন ধৰণৰ বিষয় সম্পৰ্কে অৱগত হৈছে। আগতীয়া বাল্যকাল শিক্ষাত শিশুৰ বাবে কি ধৰণৰ পাঠ্যসূচী বা কি ধৰণৰ কাৰিকুলাম হোৱা উচিত বা সেইসমূহ কি কি নীতিৰ ওপৰত নিৰ্ভৰ কৰি নিৰ্বাচন কৰা উচিত বা নিৰ্ধাৰণ কৰা উচিত, সেই বিষয়ে ইয়াৰ প্ৰথমটি মডিউলত আলোচনা কৰা হৈছে। আমি আজি এই ডিস্কাশনত আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ অৰ্থাৎ আগতীয়া বাল্যকাল শিক্ষাৰ পাঠ্যক্ৰমত কি ধৰণৰ বিষয়বস্তু অন্তৰ্নিহিত হোৱা উচিত সেই বিষয়ে আলোচনা কৰিম। আজি আমাৰ এই ভিডিঅ' লেকচাৰৰ বিষয়বস্তু হৈছে কণ্টেণ্ট ফৰ ফিজিকেল এণ্ড মটৰ ডেভেলপমেণ্ট, অৰ্থাৎ শিশুৰ শাৰীৰিক আৰু সঞ্চালনমূলক বিকাশৰ বাবে প্ৰয়োজনীয় বিষয়সূচী। Then, content for sensory development, শিশুৰ ইন্দ্ৰিয়াত্মক বিকাশৰ বাবে যিসমূহ বিষয়সূচীৰ প্ৰয়োজন হয় সেইসমূহৰ আলোচনা। আৰু লাষ্ট, content for cognitive and language development, শিশুৰ সংজ্ঞাত্মক বা মানসিক আৰু ভাষিক বিকাশৰ বাবে যিসমূহ বিষয়বস্তুৰ প্ৰয়োজন হয় সেই বিষয়বস্তুৰ আলোচনা। So, learners, let's start the lesson. National Early Childhood Care Curriculum Framework gives importance to domains of learning. অৰ্থাৎ ৰাষ্ট্ৰীয় আগতীয়া বাল্যকাল শিক্ষাৰ ৰাষ্ট্ৰীয় কাৰিকুলাম ফ্ৰেমৱৰ্কে, যি ফ্ৰেমৱৰ্ক 2014 চনত গঠিত হৈছিল, সেই ফ্ৰেমৱৰ্ক অনুসৰি আগতীয়া বাল্যকাল শিক্ষাত শিশুৰ সৰ্বাংগীন বিকাশৰ বাবে ডমেইনচ অফ লাৰ্ণিঙৰ ওপৰত, অৰ্থাৎ শিকনৰ যিসমূহ বিষয়বস্তু আছে, শিকনৰ যিসমূহ পৰিসৰ আছে, সেইসমূহৰ ওপৰত গুৰুত্ব প্ৰদান কৰা উচিত। আপোনালোকে জনা উচিত যে আমাৰ যিসমূহ শিকন শিক্ষণ কাৰ্য শ্ৰেণীকোঠাত আমাৰ সম্পাদন কৰা হয়, সেইসমূহ শিকনৰ বা শিক্ষণৰ তিনিটা ডমেইনৰ ওপৰত, তিনিটা পৰিসৰৰ ওপৰত নিৰ্ধাৰণ কৰি প্ৰদান কৰা হয়। প্ৰথম হৈছে সংজ্ঞাত্মক ডমেইন, অৰ্থাৎ শিশুৰ শাৰীৰিক, শিশুৰ মানসিক বা তেওঁলোকৰ সংজ্ঞাত্মক বিকাশৰ বাবে যিসমূহ বিষয়বস্তু বা যিসমূহ কাৰ্যকলাপৰ প্ৰয়োজন হয় সেই বিষয়ৰ ওপৰত গুৰুত্ব প্ৰদান কৰা। ছেকেণ্ডলি, এফেক্টিভ ডমেইন, শিশুৰ যি আৱেগ আছে, শিশুৰ আৱেগিক বিকাশৰ বাবে যিসমূহ কাৰ্যকলাপৰ প্ৰয়োজন হয় সেই বিষয়সমূহৰ ওপৰত গুৰুত্ব প্ৰদান কৰা। আৰু লাষ্ট ডমেইন অফ লাৰ্ণিং হৈছে হয় চাইকোমটৰ, অৰ্থাৎ মনোসঞ্চালনাত্মক, অৰ্থাৎ শিশু এটিক মানসিকভাৱে আৰু আৱেগিকভাৱে বিকশিত কৰি তোলাৰ উপৰিও অতিকৈ গুৰুত্বপূৰ্ণ বিষয় হৈছে তেওঁক শাৰীৰিকভাৱে সঞ্চালনমূলকভাৱে বিকশিত কৰি তোলা। গতিকে আপোনালোকে জনা উচিত যে এই তিনিটা ডমেইন হৈছে শিক্ষাৰ তথা শিকন শিক্ষণ পদ্ধতিৰ অতিকৈ গুৰুত্বপূৰ্ণ ডমেইন বা পৰিসৰ। গতিকে এই নেশ্যনেল আৰ্লি চাইল্ডহুড কেয়াৰ কাৰিকুলাম ফ্ৰেমৱৰ্কে শিশুৰ পাঠ্যক্ৰমৰ ক্ষেত্ৰত এই তিনিটা ডমেইনৰ ওপৰত গুৰুত্ব আৰোপ কৰিবলৈ পৰামৰ্শ আগবঢ়াইছে। Then, National Early Childhood Care Curriculum Framework এ পুনৰবাৰ গুৰুত্ব প্ৰদান কৰিছে যে কেয়াৰ শ্বুড বি টেকেন টু ডেভেলপ দ্য নেশ্যনেল এনড'মেণ্ট অফ দ্য চাইল্ড। যদিও এই কাৰিকুলাম ফ্ৰেমৱৰ্কে তিনিটা দিশৰ ওপৰত বিশেষভাৱে গুৰুত্ব আৰোপ কৰিছে, এই কাৰিকুলামৰ পৰামৰ্শ অনুসৰি কোৱা হৈছে যে যিহেতু এই পৰ্যায়ত, এই স্তৰত শিশুক খেলৰ মাধ্যমেৰে শিক্ষা প্ৰদান কৰা হয়, সেয়েহে তেওঁলোকৰ যিসমূহ প্ৰাকৃতিকভাৱে আহৰণ কৰা যিসমূহ দক্ষতা বা যিসমূহ কোৱালিটি, সেইসমূহৰ বিকাশৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ বিষয় হৈছে যতন, অৰ্থাৎ কেয়াৰ। ছ' এতিয়া আমি জানিব লাগিব যে শিশুৰ প্ৰথমে জানিব লাগিব শিশুৰ শাৰীৰিক আৰু সঞ্চালনমূলক বিকাশৰ বাবে নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্কে কি ধৰণৰ কিছুমান বিষয়বস্তুৰ উল্লেখ কৰিছে।
এই নেশ্যনেল আৰ্লি চাইল্ডহুড কেয়াৰ কাৰিকুলাম ফ্ৰেমৱৰ্কৰ উপৰিও 2012 চনত আৰ্লি চাইল্ডহুড এডুকেশ্যন কাৰিকুলাম ফ্ৰেমৱৰ্ক নামৰ এটা ফ্ৰেমৱৰ্কৰ ড্ৰাফ্ট প্ৰস্তুত কৰা হৈছিল আৰু সেই ড্ৰাফ্ট অনুসৰি এই নিম্নোক্ত বিষয়সমূহ শিশুৰ শাৰীৰিক আৰু সঞ্চালনমূলক বিকাশৰ বাবে বিশেষভাৱে গুৰুত্বপূৰ্ণ সেইসমূহ হৈছে গ্ৰছ মটৰ স্কিল অৰ্থাৎ শিশুৰ সৰ্বাংগীন সঞ্চালনমূলক কৌশল কোঅৰ্ডিনেশ্যন অৱ দ্য ফাইন মাছল উইথ ডেক্সিলাৰিটি অৰ্থাৎ নিপুণতাৰ সৈতে শিশুৰ যি মাছল যি মাংসপেশীসমূহৰ সমন্বয় দেন আই হেণ্ড কোঅৰ্ডিনেশ্যন চকু আৰু হাতৰ এক সমান্তৰাল সমন্বয় দেন চেন্স অৱ বেলেঞ্চ বেলেঞ্চ ৰখাৰ যি আমাৰ চেন্স যি আমাৰ সংবেদনশীলতা সেই সংবেদনশীলতা দেন ফিজিকেল কোঅৰ্ডিনেশ্যন শাৰীৰিক সমন্বয় এৱেৰনেছ অৱ স্পেচ এণ্ড ডাইৰেকশ্যন শিশুক আমি দিশ নিৰ্দেশনা তাৰ উপৰিও যি অন্তৰিক্ষৰ যিসমূহ আমাৰ ধাৰণা সেই সম্বন্ধে অৱগত কৰোৱা দেন নিউট্ৰিশ্যন পুষ্টি আৰু হেলথ ষ্টেটাছ এণ্ড প্ৰেক্টিচেছ আৰু স্বাস্থ্য সম্বন্ধীয় মৰ্যাদা আৰু তাৰ ব্যৱহাৰিকতা আমি আগৰ অধ্যায়ত বা আমি এতিয়ালৈকে পাই আহিছোঁ যে আগতীয়া বাল্যকাল শিক্ষাত শিশুসকলক পুথিগত জ্ঞান প্ৰদান নকৰি তেওঁলোকক কিছুমান খেলৰ মাধ্যমেৰে কিছুমান কাৰ্যৰ মাধ্যমেৰে তেওঁলোকক আমি জ্ঞান প্ৰদান কৰা উচিত গতিকে যিহেতু আগতীয়া বাল্যকালত কোনো ধৰণৰ ফিক্সড কাৰিকুলাম নাই সেয়েহে তেওঁলোকৰ যিসমূহ শাৰীৰিক বিকাশ হোৱা উচিত সেই শাৰীৰিক বিকাশৰ বাবে এই ধৰণৰ যিসমূহ কৌশলৰ বিষয়ে আমি এতিয়ালৈকে উল্লেখ কৰিছোঁ এই ধৰণৰ কৌশলসমূহৰ বিকাশৰ বাবে যি ধৰণৰ আমাৰ খেল বা আমাৰ কাৰ্যৰ প্ৰয়োজন হয় সেইসমূহ শিক্ষকসকলে বা অংগনবাদী কেন্দ্ৰৰ কৰ্মীসকলে সেইসমূহ শিশুক প্ৰদান কৰা উচিত আৰু সেই ধৰণৰ এক পৰিৱেশ সৃষ্টি কৰা উচিত দেন কণ্টেণ্ট ফৰ চেঞ্চুৰী ডেভেলপমেণ্ট আমি জানো যে শিশুৱে তেওঁৰ জীৱনৰ প্ৰাৰম্ভিক পৰ্যায়ত যিসমূহ জ্ঞান আহৰণ কৰে সেই জ্ঞানসমূহৰ মূল দুৱাৰদলি বা মূল অস্ত্ৰ বা কেন্দ্ৰ হৈছে তেওঁলোকৰ ইন্দ্ৰিয় তেওঁলোকে চকু নাক কাণ হাত আদি ইত্যাদিৰে স্পৰ্শ কৰি লক্ষ্য কৰি শুনি বিভিন্ন ধৰণৰ জ্ঞান আহৰণ কৰে গতিকে আৰ্লি চাইল্ডহুড এডুকেশ্যন কাৰিকুলাম ফ্ৰেমৱৰ্ক ড্ৰাফ্টৰ মতে শিশুৰ যিসমূহ ইন্দ্ৰিয়াত্মক বিকাশ সেই ইন্দ্ৰিয়াত্মক বিকাশ হোৱাটো নিতান্তই প্ৰয়োজনীয় আৰু আৰু কিছুমান আৰু আমাৰ যি পঞ্চ ইন্দ্ৰিয় আছে সেই পঞ্চ ইন্দ্ৰিয়ৰ মাধ্যমেৰে শিশুক বিভিন্ন ধৰণৰ জ্ঞান আহৰণ কৰিবলৈ আমি এক উপযুক্ত পৰিৱেশ সৃষ্টি কৰিব লাগিব বা আমি আমাৰ শিক্ষানুষ্ঠানসমূহত আমাৰ অংগনবাদী কেন্দ্ৰসমূহত উপযুক্ত পৰিৱেশ সৃষ্টি কৰাৰ প্ৰয়াস কৰিব লাগিব দেন তেওঁলোকে গুৰুত্ব প্ৰদান কৰিছিল যে শিশুৱে এই পাঁচটা ইন্দ্ৰিয়ৰ জৰিয়তে শিক্ষা বা জ্ঞান আহৰণ কৰাৰ উপৰিও ভিজুৱেল অৰ্থাৎ দৃশ্য অডিটৰী শুনা আৰু কাইনেষ্টিক এক্সপিৰিয়েঞ্চ অৰ্থাৎ গতি সংবেদীয় যিসমূহ আমাৰ অভিজ্ঞতা আছে সেইসমূহ শিশুৰ বিকাশৰ বাবে তেওঁলোকৰ যি ইন্দ্ৰিয়াত্মক বিকাশৰ বাবে বিশেষভাৱে প্ৰয়োজনীয় দেন কণ্টেণ্ট ফৰ কগনিটিভ এণ্ড লেংগুৱেজ ডেভেলপমেণ্ট শিশুৰ শাৰীৰিক সংবেদনাত্মক বিকাশৰ উপৰিও আন এক গুৰুত্বপূৰ্ণ দিশ হৈছে কগনিটিভ কগনিশ্যন আৰু লেংগুৱেজ অৰ্থাৎ শিশুৱে কিদৰে সমাজৰ লগত তেওঁৰ এক আন্তঃসম্পৰ্ক স্থাপন কৰিব তাৰ বাবে তেওঁক ভাষাৰ বিকাশ হোৱাটো যথেষ্টই গুৰুত্বপূৰ্ণ আৰু তেওঁৰ বিভিন্ন ধৰণৰ পৰিৱেশৰ লগত নিজকে খাপ খুৱাই চলিবলৈ তেওঁৰ যি সংজ্ঞাৰ বিকাশ তেওঁৰ যি জ্ঞানৰ বিকাশ সেই বিকাশ হ'বই লাগিব চ' আৰ্লি চাইল্ডহুড এডুকেশ্যন কাৰিকুলাম ড্ৰাফ্ট 2012ৰ মতে শিশুৰ সংজ্ঞাত্মক বিকাশৰ বাবে এই নিম্নোক্ত বিষয়বস্তুসমূহ বিশেষভাৱে গুৰুত্বপূৰ্ণ অৰ্থাৎ আমি শিক্ষানুষ্ঠানসমূহত বিশেষত প্ৰাক প্ৰাথমিক শিক্ষানুষ্ঠানসমূহত বা অংগনবাদী কেন্দ্ৰসমূহত যিসমূহ পাঠ্যক্ৰম বা যিসমূহ বিষয়ৰ ওপৰত জ্ঞান প্ৰদান কৰিম সেই জ্ঞানসমূহৰ ভিতৰত এইসমূহ দিশ অন্তৰ্ভুক্ত হোৱাটো নিতান্তই প্ৰয়োজনীয় সেই দিশসমূহ হৈছে
Development of various concepts, including pre-number, number, concept, and operation, knowledge skill related to comparing, classification, seriation, conservation of space and quantity, one-to-one correspondence counting. অর্থাৎ আমাৰ যিসমূহ সৰু সৰু ধাৰণা, যেনে সংখ্যাৰ ধাৰণা, আমাৰ কিছুমান মৃত্যু, জন্ম, মৃত্যু, সম্পৰ্ক, মাতৃ, ভগ্নী, পিতৃ, যি সম্পৰ্ক, যিসমূহ আমাৰ কাৰ্য, আমি সৰু সৰু কাম, আমি কাৰ্য আমাৰ আমাৰ জীৱনৰ বাবে অতিকৈ প্ৰয়োজনীয়, যেনেধৰণৰ ভাত খোৱা, খোজ কৰা, দৌৰা, বা বিভিন্ন ধৰণৰ যিসমূহ কাম নকৰিলে আমাৰ জীৱনটো নচলে, সেই ধৰণৰ সৰু সৰু কাম, সেই ধৰণৰ কিছুমান সৰু সৰু অভিজ্ঞতা আৰু সেইসমূহৰ ধাৰণা শিশুসকলক প্ৰদান কৰাটো বিশেষভাৱে প্ৰয়োজনীয়। বিশেষভাৱে যি কাউণ্টিং, যি আমি সংখ্যা আমি গণনা কৰোঁ, এই সংখ্যাৰ গণনা আমি বিভিন্ন ধৰণৰ মেথমেটিকেল পাজল, গেম আদিৰ জৰিয়তে আমি শিশুক প্ৰদান কৰোঁ পাৰোঁ। আৰু এই ধৰণৰ জ্ঞানে শিশুৰ সংজ্ঞাত্মক যি বিকাশ, সেই বিকাশ সম্ভৱ কৰি তোলে। দেন স্পেটিয়েল চেন্স, আমি জানো যে শিশুসকলে কিছুমান ধৰণৰ কল্পনা কৰি ভাল পায়, তেওঁলোকে আকাশৰ যি তৰা, যি চন্দ্ৰমা, যি জোন মেলি বা আদিৰ বিষয়ে তেওঁলোকে জানিবলৈ ইচ্ছা প্ৰকাশ কৰে। গতিকে এই সম্পৰ্কেও তেওঁলোকক এক উপযুক্ত তথ্য আৰু জ্ঞান প্ৰদান কৰাটো আপোনালোকৰ দায়িত্ব। দেন পেটাৰ্নছ এণ্ড এষ্টিমেশ্যন ইন মেজাৰমেণ্ট, সৰু সৰু কিছুমান যোগ, এটি পুতলাৰ যোগ, এটি কাঠৰ টুকুৰাৰ যোগ, এই যোগসমূহৰ জৰিয়তে শিশুসকলে কিছুমান সংখ্যাগত জ্ঞান আহৰণ কৰাৰ উপৰিও তেওঁলোকে নিজৰ প্ৰেক্টিকেল লাইফৰ বাবে যিসমূহ জ্ঞানৰ প্ৰয়োজন, সেই জ্ঞান আহৰণ কৰি তেওঁলোকৰ মানসিক যি ক্ষমতা, সেই ক্ষমতাসমূহৰ বিকাশ ঘটাব পাৰে। দেন ডাটা হেণ্ডলিং, দেন স্কিলছ ৰিলেটেড টু ছিকুৱেঞ্চিয়েল থিংকিং, অৰ্থাৎ ষ্টেপ ৱাইজ, আমি যিদৰে ষ্টেপ ৱাইজ আমি চিন্তা কৰিব পাৰোঁ, যে আমি যেতিয়া আমি বিদ্যালয়লৈ যাওঁ বা যেতিয়া আমি অংগনবাদী কেন্দ্ৰসমূহলৈ যাওঁ, ফাৰ্ষ্ট আমি কি কৰোঁ, ফাৰ্ষ্ট আমি গা ধুওঁ, তাৰপৰা আমি ভাত খাওঁ, তাৰপৰা আমি শিশুটিক তৈয়াৰ কৰি পেলাই আমি শিশুটিক কেন্দ্ৰলৈ বা বিদ্যালয়লৈ লৈ যাওঁ। চ' এই যি জীৱনৰ যি এয়া ষ্টেপ, এই ষ্টেপসমূহ আমি কিদৰে ফ'ল' কৰিছোঁ, সেইসমূহৰ চমু আভাস, জ্ঞান আমি শিশুটিক প্ৰদান কৰা উচিত। দেন ক্ৰিটিকেল থিংকিং, আমি শিশুসকলক সৰুৰে পৰা ক্ৰিটিকেলি থিংক, চিন্তা কৰাবলৈ শিকাব লাগে, যে জীৱন শিশুসকলে এবষ্ট্ৰেক্ট থিংকিং কৰিব নোৱাৰে অফক'ৰ্ছ, কিন্তু আমি তেওঁলোকক এনেধৰণৰ কিছুমান উদাহৰণ দিব লাগে যাৰ জৰিয়তে তেওঁলোকে কিছুমান ক্ৰিটিকেলি তেওঁলোকে চিন্তা কৰিব পাৰে আৰু সেই চিন্তাই তেওঁলোকৰ কগনিটিভ ডেভেলপমেণ্টত সহায় কৰে। দেন অবজাৰ্ভেশ্যন, শিশুসকলে খেলি ভাল পায়, শিশুসকলে যেতিয়া প্ৰাক প্ৰাথমিক বিদ্যালয়লৈ আহে বা অংগনবাদী কেন্দ্ৰসমূহলৈ আহে, তেওঁলোকে নতুন অভিজ্ঞতা আহৰণ কৰে, নতুন বন্ধু বান্ধৱ পায়, নতুন শিক্ষয়িত্ৰী পায়, গতিকে সেই শিক্ষয়িত্ৰীসমূহৰ সকলৰ সৈতে, আন আন শিক্ষাৰ্থীসকলৰ সৈতে যি এক আন্তঃসম্পৰ্ক স্থাপন হয়, সেই আন্তঃসম্পৰ্কৰ জৰিয়তে শিশুসকলে জীৱনৰ বহু অভিজ্ঞতা লাভ কৰে। গতিকে এই অভিজ্ঞতা সমূহ তেওঁলোকে কিদৰে লাভ কৰে, তেওঁলোকে পৰ্যবেক্ষণৰ জৰিয়তে লাভ কৰে। চ' আমি শিশুসকলক কেতিয়াবা ফুৰাবলৈ লৈ যোৱা, কোনোবা এটি ধুনীয়া ছবি আমি তেওঁলোক দেখুওৱা, চ' এই যি আমি পৰ্যবেক্ষণৰ তেওঁলোকক সহায় কৰিছোঁ, এই সহায়ে তেওঁলোকৰ কগনিটিভ ডেভেলপমেণ্টত সহায় কৰিব। দেন ৰিজনিং এণ্ড প্ৰব্লেম চলভিং, আমি শিশুসকলক কিছুমান সৰু সৰু চিন্তা চৰ্চা কৰাৰ যিসমূহ আমাৰ বিচাৰ বুদ্ধিৰ যি আমাৰ গেম আছে, যি প্ৰব্লেম চলভিং আমাৰ আছে, যে সেইসমূহ, কাৰণ আমি জানো যে শিশু এটিয়ে নিজৰ অতি সোনকালে ডাঙৰ সমস্যাসমূহ সমাধান কৰিব নোৱাৰে, কিয়নো তেওঁলোক হৈছে শিশু আৰু তেওঁলোকৰ যিসমূহ সংজ্ঞাত্মক যিসমূহ ক্ষমতা, সেইসমূহ বিকশিত হৈ আছে। গতিকে আমি তেওঁলোকক কিছুমান সৰু সৰু কাৰ্য প্ৰদান কৰিব লাগে, যিসমূহৰ জৰিয়তে তেওঁলোকে নিজৰ প্ৰচেষ্টাৰে সেই সমস্যাসমূহ সমাধান কৰিব পাৰে, যেনে নিজে ভাত খোৱা, নিজে কলৰ বাকলি এৰুৱাই নিজে সেই কলটো খোৱা, এইসমূহ হৈছে কিছুমান সৰু সৰু কিছুমান কাৰ্য, আৰু এইসমূহৰ জৰিয়তে শিশুৰ প্ৰব্লেম চলভিঙৰ যি ক্ষমতা, সেই ক্ষমতা বিকাশ হয়।
Then knowledge about concept and physical, social and biological environment. বহু সময়ত শিশুসকলে মানে তেওঁলোকে বুজি নাপায় যে তেওঁলোকে যি পুতলা খেলিছে সেই পুতলা যে প্ৰাণহীন তেওঁলোকে সেয়া বিচাৰ কৰিব নোৱাৰে। তেওঁলোকে সেই পুতলাকে নিজৰ সংগী হিচাপে তেওঁলোকে খেলে। কিন্তু আমি বিভিন্ন ধৰণৰ উদাহৰণ আৰু খেলৰ মাধ্যমেৰে প্ৰাকৃতিক পৰিৱেশ তথা আমাৰ যি মানৱ জীৱন সেই জীৱনৰ মাজত যি সম্পৰ্ক আছে, এটি গছ আৰু এটি মানুহৰ মাজত যি সম্পৰ্ক আছে, জীৱ আৰু অজীৱৰ এই সম্পৰ্কসমূহৰ বিষয়ে, এই পাৰ্থক্যসমূহৰ বিষয়ে আমি তেওঁলোকক প্ৰদান কৰাটো, আমি তেওঁলোকক জ্ঞান প্ৰদান কৰাটো গুৰুত্বপূৰ্ণ। আৰু এইসমূহৰ জৰিয়তে শিশুৱে জীৱনৰ যিসমূহ প্ৰাথমিক জ্ঞান, সেই প্ৰাথমিক জ্ঞান লাভ কৰিবলৈ সক্ষম হৈ উঠিব। দেন লেংগুৱেজ ডেভেলপমেণ্ট, সংজ্ঞাত্মক বিকাশৰ লগতে শিশুৰ ভাষাৰ বিকাশ বিশেষভাৱে গুৰুত্বপূৰ্ণ, কিয়নো শিশুসকল হৈছে ভৱিষ্যত নাগৰিক আৰু তেওঁলোকে ভৱিষ্যতত এখন সু সমাজ গঢ়িবলৈ তেওঁলোকেও কিছুমান সু সামাজিক গুণ আয়ত্ত কৰাটো যথেষ্ট গুৰুত্বপূৰ্ণ। আৰু সামাজিক গুণ আয়ত্ত কৰিবলৈ হ'লে তেওঁলোকক প্ৰয়োজন হ'ব কমিউনিকেশ্যনৰ, অৰ্থাৎ যোগাযোগৰ, অৰ্থাৎ তেওঁলোকে যি যোগাযোগ স্থাপন কৰিব, যি সম্বন্ধ আনৰ লগত স্থাপন কৰিব, তাৰ বাবে প্ৰয়োজন হ'ব ভাষাৰ। গতিকে ভাষাৰ বিকাশৰ যি গুৰুত্ব, সেই বিকাশ শিশুটিৰ সামগ্ৰিক জীৱনত, তেওঁৰ সামগ্ৰিক ব্যক্তিত্বত বিশেষভাৱে প্ৰয়োজনীয়। আৰ্লি চাইল্ডহুড এডুকেশ্যন কাৰিকুলাম ফ্ৰেমৱৰ্ক ড্ৰাফ্ট 2012ৰ মতে এই নিম্নোক্ত বিষয়সমূহ শিশুৰ ভাষাৰ বিকাশৰ বাবে গুৰুত্বপূৰ্ণ। অৰ্থাৎ আমি শিশুসকলক যি ধৰণৰ পাঠৰ জ্ঞান দিওঁ, যি ধৰণৰ জীৱনৰ জ্ঞান দিওঁ, এই জ্ঞানৰ ক্ষেত্ৰখনত এই নিম্নোক্ত বিষয়বস্তুসমূহৰ, নিম্নোক্ত কণ্টেণ্ট বা বিষয়সূচীসমূহৰ অন্তৰ্ভুক্তিকৰণে তেওঁলোকক ভাষাৰ বিকাশত সহায় কৰিব। সেইসমূহ হৈছে লিচেনিং এণ্ড কম্প্ৰিহেনশ্যন। অকল আমি ক'বলৈ চেষ্টা কৰিলেই নহ'ব, আমি শিশুসকলক শুনিবলৈ, শুনাৰ যি প্ৰয়াস, এই শুনাৰ প্ৰয়াসৰ বাবেও সাজু কৰিব লাগিব। কাৰণ আমি কিবা এটা শিকিবলৈ হ'লে আমি প্ৰথমে সেয়া শুনিব লাগিব। চ' আমি শুনাৰ জৰিয়তেহে আমি সেয়া বুজিবলৈ সক্ষম হওঁ। গতিকে লিচেনিং এণ্ড কম্প্ৰিহেনশ্যন, শুনা আৰু বুজা। দেন অৰেল স্কিল, স্পিকিং এণ্ড কমিউনিকেটিং। আমি দেখা পাওঁ যে অংগনবাদী কেন্দ্ৰই হওক বা কেজি বা যি ধৰণৰ যিকোনো ধৰণৰ প্ৰাক প্ৰাথমিক বিদ্যালয়সমূহত শিশুসকলক লিখাতকৈও কোৱাৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰা হয়। ৰাইমছ কোৱা, ষ্টৰী টেলিং, কিছুমান তেওঁলোকক ইণ্টাৰভিউ লোৱা হয়, তোমাৰ নাম, তোমাৰ পৰিচয়, তোমাৰ ঘৰৰ ফেমিলিৰ নাম। চ' এই যি অৰেল যি তেওঁলোকক কি ধৰণৰ প্ৰশ্নসমূহ সোধা হয়, এই প্ৰশ্নসমূহৰ উত্তৰ প্ৰদান কৰাৰ জৰিয়তে তেওঁলোকে যিসমূহ তেওঁলোকৰ মৌখিক কৌশল, সেই কৌশলসমূহ বিকাশ কৰি তোলে। দেন ভোকেবুলাৰী ডেভেলপমেণ্ট। এটি শিশুৱে একেদিনৰ ভিতৰতে অধিক সংখ্যক শব্দৰ ভাণ্ডাৰ আয়ত্ত কৰিব নোৱাৰে। দিন যোৱাৰ লগে লগে শিশুৰ যি শব্দৰ ভাণ্ডাৰ, সেই ভাণ্ডাৰ বাঢ়ি বাঢ়ি গৈ থাকে। গতিকে আমি শিশুক বিভিন্ন ধৰণৰ নিউ কিছুমান শব্দ আমি তেওঁলোকক শিকাবলৈ, সেইসমূহ আয়ত্ত কৰাবলৈ আমি প্ৰয়াস কৰিব লাগে। আৰু সেইকাৰণে এ ফৰ আপেলৰ লগত আমি এ ফৰ যদি আমি বুজাওঁ যে এ ফৰ আমেৰিকা বা এ ফৰ এ ফৰ এম্পল। চ' আমি এই যি শব্দৰ যি ভাণ্ডাৰ, আমি এইসমূহ তেওঁলোকৰ জীৱনৰ লগত সংগতি ৰাখি আমি সেয়াসমূহ যদি শিকাবলৈ চেষ্টা কৰোঁ, তেতিয়াহ'লে তেওঁলোকৰ যি শব্দৰ ভাণ্ডাৰ, সেই ভাণ্ডাৰ বাঢ়ি যায়। দেন প্ৰি লিটাৰেচি এণ্ড ইমাৰ্জেন্ট লিটাৰেচি স্কিল লাইক ফনলজিকেল এৱেৰনেছ। অৰ্থাৎ আমি জানো যে ফনলজি ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ লেংগুৱেজ ডেভেলপমেণ্ট, অৰ্থাৎ শব্দৰ বিজ্ঞান। গতিকে আমি শিশুসকলক যি বিভিন্ন ধৰণৰ শব্দৰ জ্ঞান প্ৰদান কৰিবলৈ প্ৰয়াস কৰিব লাগে। আৰু সেয়া আমি কেনেকৈ প্ৰয়াস কৰিব পাৰোঁ, বিভিন্ন ধৰণৰ গান, কবিতা, ৰাইমছ আবৃত্তি কৰি তেওঁলোকক বিভিন্ন ধৰণৰ কাহিনী তেওঁলোকক শুনাই পেলাই আমি তেওঁলোকৰ যি এৱেৰনেছ টুৱাৰ্ডছ দ্য ফনলজিকেল উই কেন ডেভেলপ দেম। দেন প্ৰিণ্ট এৱেৰনেছ এণ্ড কনচেপ্ট। ছপা যিসমূহ ছপা ভাষাৰ যিসমূহ আপোনালোকৰ কিতাপ আছে, যিসমূহ আপোনাৰ বহি আছে, আমি সেইসমূহৰ প্ৰতিও শিশুক সজাগ কৰি তোলাৰ প্ৰয়াস কৰিব লাগে। দেন লেটাৰ, ছাউণ্ড,
বর্ণ শব্দ সেইসমূহৰ শব্দ উচ্চাৰণ কৰেছপণ্ডেঞ্চ কিদৰে তেওঁ কৰেছপণ্ড কৰিছে দেন বৰ্ণৰ চিনাক্তকৰণ অতিকৈ গুৰুত্বপূৰ্ণ বিষয় হৈছে বৰ্ণৰ চিনাক্তকৰণ আৰু এই বৰ্ণৰ চিনাক্তকৰণৰ জৰিয়তে শিশুৰ ভাষাৰ যি ভাষাৰ বিকাশৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰ শুভাৰম্ভ হয় কিয়নো বৰ্ণ শিকিলেহে শিশুৱে সেই বৰ্ণসমূহৰ সমষ্টিৰে এটা শব্দ সৃষ্টি কৰিব পাৰিব আৰু সেই শব্দৰ জৰিয়তে তেওঁ ভাষাৰ এটি চেণ্টেন্সৰ এটি বাক্যৰ বিকাশ সাধন কৰি তেওঁ ভাষা তেওঁ নিজে কথা ক'বলৈ সেইসমূহ সমাজৰ সন্মুখত পৰিয়ালৰ অন্যান্য ব্যক্তিৰ সন্মুখত সেইসমূহৰ প্ৰেজেণ্ট কৰিবলৈ তেওঁ সক্ষম হৈ পৰিব গতিকে শিক্ষাৰ্থীসকল আজি আমি এই ডিছকাশ্যনত আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ পঞ্চম পেপাৰৰ ছেকেণ্ড মডিউলৰ যি কণ্টেণ্টৰ বিষয়ে আছিলে আমি সেই কণ্টেণ্টৰ বিষয়ে আলোচনা কৰিলোঁ আমি শিশুৰ শাৰীৰিক আৰু সঞ্চালনমূলক বিকাশৰ বাবে শিশুৰ সংজ্ঞাত্মক আৰু ভাষাৰ বিকাশৰ বাবে পাঠ্যক্ৰমসমূহত যিসমূহ বিষয়ৰ অন্তৰ্ভুক্তিকৰণ প্ৰয়োজন হয় যিসমূহ বিষয় অন্তৰ্ভুক্ত হোৱাটো উচিত সেইসমূহৰ বিষয়ে আলোচনা কৰিলোঁ আমি ইয়াৰ নেক্সট ভিডিঅ'টোত এই মডিউলৰ নেক্সট পাৰ্টৰ বিষয়ে আলোচনা কৰিম টিল দেন থেংক ইউ চ' মাছ নাদাৰনাছ